মৰ্নিং ফ্ৰেণ্ডছ, ভালে আছে চাগে সকলোৱে। মই আপোনালোক সকলোকে প্ৰথমে মই মোৰ চেনেল হেল্থ এণ্ড বিউটি বাই জোনাকলৈ স্বাগতম জনাইছোঁ। এতিয়া ৰাতিপুৱা 9:45 হৈছে আৰু মই গা পা ধুলোঁ, আজৰি হ'লোঁ, চাহো খালোঁ আৰু এতিয়া আমি কৰিম ব্ৰেকফাষ্ট। গতিকে আজি দিনটো মই ষ্টাৰ্ট কৰিলোঁ আজিৰ ব্লগটো। চাই থাকক আপোনালোকে আজি দিনটো মই কেনেদৰে পাৰ কৰোঁ। ব্ৰেকফাষ্টত আমি খাম জলপানৰ দৰে কেইটামান ভাত আৰু বইল ঘুগুনি। ব্ৰেকফাষ্ট কৰি আহিলোঁ আৰু আজিতো ছানডে হয়, গতিকে সকলো খুব ব্যস্ত থাকিব কাৰণ ছানডে ঘৰৰ চাফাই হওক বা কাপোৰ ধোৱা হওক এই সকলোবোৰ কাম থাকে, গতিকে চব চাগে বিজি থাকিব। আমাৰো তেনেকুৱাই, আমাৰ বৰ বিশেষ আজি কাম নাই বাৰু, তথাপিও বৌ আৰু মই মিলি খানা বনাম, তাৰপিছত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম দুপৰীয়া আমি কি কি খালোঁ, লাঞ্চত কি খালোঁ। ব্ৰেকফাষ্ট অলৰেডি আমি কৰিলোঁ আৰু এনেকৈ আমি দিনটো কটাম। নাচপতিবোৰ ইমান ধুনীয়াকৈ লাগি আছে চাওকচোন। বৌ আৰু দাদাই কৰা ফুলনি, বৰষুণৰ কাৰণে অকণমান টাপ চাপবোৰ লেতেৰা হৈ আছে আৰু বন চনো গজি গৈছে। এইকেইদিন ইয়াত কণ্টিনিউ বৰষুণ দি আছিলে, আজিহে বৰষুণ নাই, কালিও অলপ কমকৈ বৰষুণ দিছে, আজি একেবাৰে বৰষুণ দিয়াই নাই। এয়া ঘৰৰ আম দাদাই পাৰি আনিছে, এতিয়া আমি অকণমান খাই ল'ম চবেই। আচলতে আমটোত বহুত পোক ওলাইছে, কিয় বুকিয়া হৈছে নাজানো, আমবিলাক বহুতকেইটা কাটাৰ পিছতহে অকণমানহে ওলাইগৈ খাবলৈ। আম খাই লৈছোঁ, বহুত মিঠা হয়। আজি ছানডে যিহেতু পৰ্ক খোৱাৰ বতৰ আৰু আমি পৰ্ক আৰু ভাত খাব লৈছোঁ দুপৰীয়া, আৰু এয়া হৈছে নাগা ষ্টাইল পৰ্ক, এয়া হ'ল দালি, টেঙা দিয়া দালি, আৰু এয়া হৈছে ড্ৰাই ফ্ৰাই পৰ্ক। ভাতকেইটা খাই আপোনালোকৰ সন্মুখলৈ পুনৰ আহিম। চাওক মই এতিয়া কি আনিছোঁ মুখত লগাবৰ কাৰণে। ইয়াতে আছে পিঠাগুড়ি মানে চাউলৰ গুড়ি, আৰু মই দি লৈছোঁ এচামুচ দৈ, এচামুচ দৈ দিছোঁ আৰু দুচামুচ পিঠাগুড়ি দিছোঁ মানে চাউলৰ গুড়ি দিছোঁ, আৰু এইটো এতিয়া মই মুখত লগাম, আপোনালোকক দেখুৱাই থাকিম। আপোনালোকে ব্ৰাছেৰেও লগাব পাৰে বা হাতেৰেও লগাব পাৰে। পিঠাগুড়িটো বহুত বেছিকৈ মই গুড়ি কৰি লোৱা নাই, অকণমান গোটা গোটাকৈ ৰাখিছোঁ যাতে স্ক্ৰাবৰ দৰে কাম কৰিব পাৰে। আৰু আপোনালোকে ভালকৈ জানেই যে পিঠাগুড়িটো স্ক্ৰাব হিচাপে ব্যৱহাৰ কৰা হয়। আৰু দৈটোৰ বিষয়েতো কি ক'ম, আৰু চুলিৰ কাৰণে ছালৰ কাৰণে দৈ বহুত ভাল হয়, ই হাইড্ৰেট কৰি ৰাখে আমাৰ স্কিনখন আৰু লগতে স্মুথ কৰি তোলে। গতিকে এতিয়া মই ভালকৈ স্ক্ৰাব কৰি ল'ম এইখিনি লগাই লৈ। ডিঙিটো অলপ ভালকৈ লগাই ল'ম কাৰণ মুখত লগোৱাই নহয়, ডিঙিত লগোৱাটো বহুত ইম্পৰ্টেণ্ট হৈ যায়। ভালকৈ লগাই লৈছোঁ মই। আৰু এতিয়া মই কি কৰিম, লাহে লাহে স্ক্ৰাব কৰিবলৈ আৰম্ভ কৰিম, ৰাব কৰিম স্কিনখন ভালকৈ, মুখখন এনেকৈ চাৰ্কুলাৰ মোচনত মই ৰাব কৰিবলৈ ষ্টাৰ্ট কৰিম। এইটো থৈ লওঁ, পাতে পাতে লাগিলে মোৰ। এতিয়া মই ধুনীয়াকৈ এনেকৈ চাৰ্কুলাৰ মোচনত ৰাব কৰিম, আপোনালোকে যেনেকৈ নৰ্মেলি স্ক্ৰাব কৰে তেনেকৈ কৰিলেই হ'ল। ডিঙিটো এনেকৈ ৰাব কৰি দিব। এইটো আমি এতিয়া দুইজনীয়ে লগাম, বৌয়েও লগাব, বৌয়ে মোক ক'লে তুমি কি লগোৱা ময়ো লগাম, গতিকে দুইজনীৰ কাৰণে মই বনাইছোঁ। আৰু এতিয়া মই লগোৱাৰ পিছতে বৌয়েও লগাব আৰম্ভ কৰিব। এতিয়া মই ধুনীয়াকৈ অলপ কুহুমীয়া পানীৰে মুখখন ধুই লওঁ। এতিয়া আপুনি চাওক মুখখন কিমান ছফ্ট লাগিছে, চুয়ে ভাল লাগিছে। আৰু এতিয়া মই কিবা এটা ময়শ্চাৰাইজাৰ লগাই ল'ম। Thank you.
গৈছো খেলি মেলি হৈ আছে কেমেৰাবোৰ অকণ চেঞ্জ কৰি লওঁ এইটো সবতকৈ ইম্পৰ্টেণ্ট হৈ পৰিছে এতিয়া এইটো নহ'লে নহয়েই মই এইখিনি এতিয়া সামৰি ল'ম গোটেই খেলি মেলি হৈ আছে চিজিল কৰি ল'ম অলপ আবেলি চাহৰ লগত খাবলৈ এটা কেক বনালোঁ আটা আৰু গুড় দি পেলাই বনাইছোঁ কেকটো আৰু অকণমান চকলেট মই ওপৰত চকলেট চিৰাপ বনাই পেলাই অকণমান ওপৰতে ডেক'ৰেট কৰি দিম এইটো আমাৰ কেক ৰেডি হৈ গ'ল মায়ে ইমান ৰাতিও আকৌ কাপোৰ উলিয়াই লৈছে ধুবলৈ এইগাল আৰু আমি বনাই আছোঁ খানা এয়া বৌয়ে বনাইছে মিক্স চব্জি চব্জি এখন বনাইছে মিক্সকৈ তাৰপিছত আৰু মই বনালোঁ মাছৰ অইল ফ্ৰী ৰেচিপি এটা ইয়াতে সৰহকৈ মই ভেজিটেবলছ দি দিছোঁ আৰু মাছ দি দিছোঁ আৰু তেল নিদিয়াকৈ বনাইছোঁ আৰু এয়া হ'ল ব্ৰইলাৰ চিকেন আৰু এয়া দালি টেঙা দিয়া আৰু ভাত আৰু এতিয়া আমি কৰি ল'ম আমাৰ আজি ৰাতিৰ ডিনাৰ হেল্ল' ফ্ৰেণ্ডছ কি কৰিছে আপোনালোক সকলোৱে চাগে ডিনাৰ কৰিলে এতিয়া বাজিছে 9টা আৰু আমি ডিনাৰ কৰিলোঁ ডিনাৰত কি কি খালোঁ আপোনালোকক অলৰেডি মই দেখুৱাইছোঁ বহুত বেছি ভিডিঅ' কৰিবলৈ নহ'ল কাৰণ বনাই থাকোঁতে সেইবোৰ কথা পাহৰিয়ে যোৱা হয় ভিডিঅ' কৰিব লাগে বুলি তাৰপিছত আজি দিনটো ভালকেই পাৰ হৈছে বহুত বেছি গৰমো নাই আৰু ইয়াতে বৰষুণ দিয়া নাই গুৱাহাটীত আজি বৰষুণ দিছে বুলি গম পাইছোঁ আমাৰ এইফালে কমাৰগাঁৱত দিয়া নাই আজি দিনটো ভালকৈ গৈছে আৰু এইখিনিতে মই মোৰ ব্লগটো সামৰিব লাগিব কাৰণ বিশেষ আৰু মই বেছি একো ভিডিঅ' নকৰিলোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব আৰু যদি ভাল লাগিছে তেনেহ'লে প্লিজ লাইক কৰিব কমেণ্ট কৰি জনাব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু এনেধৰণৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ কাৰণে বেল আইকনটোও ক্লিক কৰি ল'ব গতিকে এইখিনিতে মই মোৰ আজিৰ ব্লগটো সামৰণি মাৰিছোঁ শুভৰাত্ৰি জনাইছোঁ সকলোকে বাই বাই